আজি 121 বছৰ হ'ল আমাৰ এই অনুষ্ঠান শ্ৰী শ্ৰী নৰেঙ্গ কীৰ্তন ঘৰৰ দোল মহোৎসৱ। এয়া বৰ্তমানৰ বাস্কা জিলা, বাস্কা জিলাৰ এতিয়া একেবাৰে সীমান্ত অঞ্চল বজালী মহদৰৰ পৰা 14 কিলোমিটাৰ দূৰ উত্তৰত এই অনুষ্ঠান ফটিয়াবৰ এই অনুষ্ঠান। ইয়াৰ লগত কেইবাটাও অনুষ্ঠান স্বৰ্ণা আঙ্গুলি আৰু আমগুৰি চুবাকেইটা ইয়াত লগ ধৰে আৰু বিভিন্ন গোষ্ঠী বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে আমি এই অনুষ্ঠানটো পালন কৰোঁ। ইয়াৰ এটা ইতিহাস আছে। আজিৰ পৰা 121 বছৰ আগত কোনোবাই হিমলা বুঢ়া এটা ঠাইত হিমলা জখৰত গম পাইছিল, সপোনত দেখুৱাইছিল যে নৰসিংহ আছে আৰু সেই নৰসিংহটোক আমি ইয়াত স্থাপন স্থাপি আহিব খোজে আৰু ইয়াত স্থাপন কৰা হৈছিল। সৌ অলপ আগত এটা পুজুৰীত মানে এটা জাপৰিত এটা সেই অনুষ্ঠান পতা হৈছিল। তাৰপিছত ইয়াত এই যি বৰ্তমান যি মন্দিৰটো দেখিছে, ডাঙৰ মন্দিৰ দেখিছে, তাত পাতে বুলি যো জা কৰিছিল। কিন্তু এদিন কি হ'ল, ৰাইজে তেতিয়া আমাৰ এইটো খেতি অঞ্চল দুখীয়া মানুহ, অনুষ্ঠানটো পাতিবলৈ হয়তো টকা নাই, কেতিয়াও তেওঁলোকে ভাবিছিল আমি ইমান ডাঙৰ এটা গৃহ নিৰ্মাণ নকৰোঁ। কিন্তু প্ৰস্তাৱ লৈছিল আমি মন্দিৰ নামানো। তেতিয়া হেণ্ডেল আছিল নিপ আছিল, সেই নিপটো যেন তাত লৈ গৈছিল দোৱাটোত। আৰু তেতিয়া কৈছিল আমাৰ দেউতাই আছিল তেতিয়া সম্পাদক, কৈছিল যে চাওক প্ৰভু ইয়াত থাকিব খোজে, আপোনালোকে কিয় মন্দিৰ নাপায়? তেতিয়া সকলোৱে উবুৰ খাই পৰিল আৰু তেতিয়াৰ পৰা এইটো মন্দিৰ। আৰু চৰকাৰৰ পৰা সাহাৰ্য আহিছিল, এজ দ গ'ল, তেওঁ টিপাত দিলে, কোনোবাই কাঠ দিলে, এই তেতিয়া এই যে মন্দিৰটো হৈ আছে এতিয়া সেইটোৱেই মন্দিৰ। আৰু আজি 121টা বছৰে আমি ইয়াত পাতি আহিছোঁ। ইয়াত বিভিন্ন জাতি জনগোষ্ঠী কৈছোঁ নহয়, বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বয় ক্ষেত্ৰ, এই যেন আমাৰ উৎসাহৰ থল, এই আমাৰ হিয়াৰ আদিথলী। আমি অতি ভক্তিভাৱে ইয়াত আহোঁ, ভক্তিভাৱে ইয়াত আমি মিলিত হওঁ। আমি এই দিনটোলৈ আজি দেখিছে কোভিডৰ দিনতো আজি ইমান মানুহ আহিছে আৰু আহিব, আজি ইমান সমাগম। এই সমাগমে আমাক আনন্দ দিয়ে, আমাক উৎসাহিত কৰে, আমাক ভক্তি ৰাজ্যত নামিবলৈ যেন আমাক কি কৰে আপ্লুত কৰি তোলে।